নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক পুনৰ এক নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকক দেখুৱাম SSC CHSL ৰিক্ৰুটমেণ্ট 2024 ওলোৱা জব এডভাৰটাইজৰ বিষয়ে। লগতে SSC CHSL ৰিক্ৰুটমেণ্ট 2024 অনলাইন আবেদন কেনেকৈ কৰিব, তেন্তে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে তলত চাইছে নেম অফ পোষ্ট ওলাইছে 3টা পোষ্ট। লাৱাৰ ডিভিজন ক্লাৰ্ক, যে ডাটা এন্ট্ৰি অপাৰেটৰ গ্ৰেড এ। নং অফ পোষ্ট 3712টা। এজ লিমিট 18 বছৰ বা 27 বছৰলৈকে। এজ ৰিলেকশ্যন আছে SC ST 5 বছৰ, OBC 3 বছৰ, PWD 10 বছৰ, PWD OBC 13 বছৰ, PWD SC ST 15 বছৰ, ESM 3 বছৰ। আপোনালোকক এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব ডাটা এন্ট্ৰি অপাৰেটৰ DEO গ্ৰেড এৰ বাবে। হায়াৰ ছেকেণ্ডেৰী পাছ, লগত সায়েন্স ষ্ট্ৰীম হ'ব লাগিব, লগত মেথমেটিক্স। LDC/JSA and DEO/DEO grade A. Candidates must have passed 12 standard হ'ব লাগিব। Pay scale LDC pay level 2 raise 19,900 টকা পৰা 63,200 লৈকে। ডাটা এন্ট্ৰি অপাৰেটৰ DEO pay level 4 25,500 পৰা 81,100 টকালৈকে। পে লেভেল 5 29,200 পৰা 92,300 লৈকে। ডাটা এন্ট্ৰি অপাৰেটৰ গ্ৰেড এ পে লেভেল 25,500 পৰা 81,100। ইম্পৰ্টেণ্ট ডেটটো চাব। ষ্টাৰ্টিং ডেট অফ ছাবমিশ্যন অফ অনলাইন এপ্লিকেশ্যন 8 এপ্ৰিল। লাষ্ট ডেট অফ ছাবমিশ্যন অফ অনলাইন এপ্লিকেশ্যন 7 মে। Date of combined higher secondary 10+2 level examination June July 2024 ভিতৰত হ'ব। তেন্তে বলক SSC CHSL ৰিক্ৰুটমেণ্ট 2024 অনলাইন আবেদন কেনেকৈ কৰিব পাৰি। প্ৰথমতে আমি গুগল ক্ৰমটো অপেন কৰি লওঁ। গুগল ক্ৰম অপেন কৰি টাইপ কৰিম ssc.gov.in। কৰাৰ পিছত আপোনালোকে এণ্টাৰ কৰিব। এণ্টাৰ হোৱাৰ লগে লগে দেখা পাব লগ ইন অৰ ৰেজিষ্টাৰ। লগ ইন অৰ ৰেজিষ্টাৰ ক্লিক কৰিব। ইয়াত চাইছে ইউজাৰ নেম, ৰেজিষ্টাৰ নাম্বাৰ, পাছৱৰ্ড SSC ৰেজিষ্ট্ৰেশ্যন পাছৱৰ্ড। যদি আপোনালোকে প্ৰথমতে কৰি ৰাখিছে তেন্তে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আৰু পাছৱৰ্ড আৰু কেপচাটো মাৰি লগ ইন হ'ব পাৰে। যদি নতুন হয় তেন্তে ৰেজিষ্টাৰ নাও ক্লিক কৰিব। ক্লিক কৰাৰ পাছত চাব OTR ওৱান টাইম ৰেজিষ্ট্ৰেশ্যন এনেকুৱা এটা পেজ খোল খাব। পেজ খোল খোৱাৰ তলত যাব, কণ্টিনিউ কৰিব। কণ্টিনিউ কৰাৰ পিছত পাৰ্চনেল ডিটেইলছ আহিব। পাৰ্চনেল ডিটেইলছ 1 নম্বৰত সুধিছে আপোনাৰ ডু ইউ হেভ এ আধাৰ কাৰ্ড। য়েছ, আধাৰ কাৰ্ড যিহেতু চবৰে আছেই, আপোনালোকে আধাৰ কাৰ্ড নাম্বাৰটো টাইপ কৰিব। টাইপ কৰাৰ পিছত ৰিভেলিড কৰিব। আধাৰ কাৰ্ড নাম্বাৰটো ৰিটাইপ কৰিব। তাৰপিছত আপুনি টাইপ কৰিব আপোনাৰ নামটো টাইপ কৰিব। নেক্সট আকৌ ভেৰিফাই কৰিব নামটো। চাৰি নম্বৰত হৈছে হেভ ইউ ইভাৰ চেঞ্জ নেম। আপুনি যদি আপোনাৰ নাম সলাইছে তেন্তে য়েছ, যদি নাই কৰা তেন্তে নো। 5 নম্বৰত আছে জেণ্ডাৰ, মেল বা ফিমেল চিলেক্ট কৰিব। তাৰপৰা আপোনাৰ ডেট অফ বাৰ্থটো মাৰিব। ডেট অফ বাৰ্থটো মেনুৱেলি চিলেক্ট কৰিব লাগিব। নেক্সট ভেৰিফাই কৰিব ডেট অফ বাৰ্থ। আপোনাৰ ফাদাৰ নেম মাৰিব। ফাদাৰ নেম ভেৰিফাই কৰিব। মাদাৰ নেম মাৰিব। মাদাৰ নেম ভেৰিফাই কৰিব। 9 নম্বৰত সুধিছে মেট্ৰিকুলাৰ 10 ক্লাছ এডুকেশ্যন বৰ্ড। আপোনাৰ মেট্ৰিকৰ বৰ্ডটো কি হয়, বৰ্ডটো চিলেক্ট কৰিব। বৰ্ডটো চিলেক্ট কৰাৰ পিছত 10 নম্বৰ ৰোল নাম্বাৰটো মাৰিব। ৰোল নাম্বাৰ ভেৰিফাই কৰিব। ইয়াৰ অফ পাছিংটো সিলেক্ট কৰিব। সিলেক্ট কৰাৰ পিছত আপোনাৰ হায়েষ্ট কোৱালিফিকেশ্যন কিমান হয় সিলেক্ট কৰিব। ভেৰিফাই কৰিব। নেক্সট
মোবাইল নাম্বাৰ মাৰিব মোবাইল নাম্বাৰটো ভেৰিফাই কৰিব লাগিব আপোনালোকৰ ভেৰিফাই কৰিবলৈ সাইডত চাব সেন্ড OTP বুলি লিখা আছে সেন্ড OTP টো ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনাৰ মোবাইললৈ এটা OTP যাব 6 ডিজিটৰ OTP টো এন্টাৰ কৰিব তাৰপৰা সাইডত চাব ভ্যালিড বুলি লিখা থাকিব ভ্যালিড বুলি ক্লিক কৰিব ভ্যালিডত ক্লিক কৰিব নেক্সট আপোনাৰ মাৰিব ইমেইল আইডি টো টাইপ কৰিব টাইপ কৰাৰ পিছত আপোনালোকে ইমেইল আইডিটো ভ্যালিড কৰিব লাগিব ভ্যালিড কৰিবলৈ সেন্ড OTP মাৰিব সেন্ড OTP মাৰাৰ পিছত আপোনাৰ জিমেইল যোনটো দিব জিমেইলত OTP এটা যাব OTP টো টাইপ কৰি দিব টাইপ কৰি OTP টো টাইপ কৰিব টাইপ কৰি সাইডত কাষত চাব ভ্যালিড বুলি ভ্যালিডত ক্লিক কৰিব নেক্সট আপুনি সেভ এণ্ড নেক্সটত ক্লিক কৰিব কৰাৰ পিছত আপোনাৰ এনেকুৱা এটা মেছেজ আহিব সাকসেছ বুলি সাকসেছত ক্লিক কৰিব ওকে কৰাৰ পিছত নেক্সট আপোনাৰ ৰেজিষ্ট্ৰেচন নাম্বাৰটো দেখা পাইছে ৰেজিষ্ট্ৰেচন নাম্বাৰটো ওলাই যাব ওলোৱাৰ পিছত আপুনি কন্টিনিউ মাৰিব কন্টিনিউ মাৰাৰ পিছত আপোনাৰ ৰেজিষ্ট্ৰেচন নাম্বাৰটো মোবাইলত মেছেজত আহি যাব ৰেজিষ্ট্ৰেচন নাম্বাৰ আৰু পাছৱৰ্ডটো ইয়াত টাইপ কৰি ল'ব পাছৱৰ্ডটো টাইপ কৰিব তাৰপৰা কেপচাটো ক্লিক কৰিব কেপচাটো ক্লিক কৰি আপুনি টাইপ কৰিব টাইপ কৰাৰ পিছত সাইন ইন চাইছে সাইন ইনত ক্লিক কৰিব সাইন ইনত ক্লিক কৰাৰ পিছত তলত চাব আপোনাৰ পাছৱৰ্ডটো আকৌ নতুনকৈ এবাৰ পাছৱৰ্ডটো বনাব লাগিব আগত যোনটো আপোনাৰ ওল্ড পাছৱৰ্ড মোবাইলত আহিছিলে সেইটো এবাৰ ইয়াত টাইপ কৰিব তাৰপৰা নতুন এটা পাছৱৰ্ড বনাই ল'ব আপোনাৰ মতে পাছৱৰ্ড কি বনাব তাৰপৰা তলত চাব কনফাৰ্ম পাছৱৰ্ড বুলি থাকিব কনফাৰ্ম পাছৱৰ্ডত ক্লিক কৰিব ক্লিক আপুনি যোনটো পাছৱৰ্ড দিছিলে সেইটো পাছৱৰ্ডটো আপুনি টাইপ কৰি দিব সিকিউৰিটি কোৱেশ্যন দিব আপুনি সিকিউৰিটি কোৱেশ্যন আপুনি যোনটো হয় আপুনি দিব সিকিউৰিটি কোৱেশ্যনটো আপোনাৰ কোনটো সিলেক্ট কৰি ল'ব কৰি টাইপ কৰিব কৰি সাইডত চাব সেভ এণ্ড নেক্সট বুলি আহিব সেভ এণ্ড নেক্সটত ক্লিক কৰিব কৰাৰ পিছত চাব সাকসেছ পাছৱৰ্ড ক্ৰিয়েট সাকসেছফুলি ওকে ক্লিক কৰিলে তাৰপৰা নেক্সট আকৌ আপুনি ৰেজিষ্ট্ৰেচন নাম্বাৰটো মাৰি এবাৰ লগইন হৈ ল'ব লাগিব আপুনি পাছৱৰ্ড যোনটো দিছিলে সেই পাছৱৰ্ডটো ইয়াত টাইপ কৰিব টাইপ কৰি কেপচাটো মাৰি লগইনত ক্লিক কৰিব লগইনত ক্লিক কৰাৰ লগে লগে দেখা পাব এডিশনাল ডিটেইলছ আপোনাৰ কেটেগৰী আপোনাৰ কাষ্টটো কি হয় কাষ্টটো সিলেক্ট কৰিব আকৌ নেক্সট কাষ্ট ভেৰিফাই কৰিব নেশ্যনেলিটি কি হয় ইণ্ডিয়ান হয় তাৰপৰা আপোনাৰ ভিজিবল আইডেন্টিফিকেশ্যন কিবা যদি আপোনাৰ হাতে মুখে কিবা দাগ থাকে তেন্তে আপুনি ইয়াত টাইপ কৰি ল'ব আৰু যদি নাই তেন্তে এনে বুলি মাৰিব আপোনাৰ এড্ৰেছটো মাৰিব ষ্টেট সিলেক্ট কৰিব ডিষ্ট্ৰিক্টটো সিলেক্ট কৰিব পিনক'ড মাৰিব তাৰপৰা 7 নম্বৰ ইজ প্ৰেজেন্ট এড্ৰেছ সেম এজ পাৰ্মানেন্ট এড্ৰেছ ইয়েছ যদি আপোনাৰ প্ৰেজেন্ট এড্ৰেছটো পাৰ্মানেন্ট এড্ৰেছৰ লগত সেম হয় তেন্তে ইয়েছ কৰিব যদি নহয় নো কৰিব তাৰপিছত তলত যাব সেভ এণ্ড নেক্সট ক্লিক কৰিব কৰাৰ পিছত সাকসেছ কৰিব সাকসেছ হোৱাৰ পিছত ওকে কৰিব ওকে কৰাৰ পিছত তলত চাব ডিক্লেৰেশ্যন আহিব আপোনাৰ ইয়াত ক্লিক কৰি ডিক্লেয়াৰত ক্লিক কৰি দিব তাৰপৰা আপোনাৰ এনেকুৱা সাকসেছৰ বুটন এটা আহিব ওকে কৰি দিব ওকে কৰাৰ লগে লগে চাব ইয়াত ওকে ডিক্লেৰেশ্যনটো মাৰাৰ পিছত আপুনি প্ৰিভিউ OTR মাৰি ল'ব OTR মাৰাৰ পিছত ডিক্লেয়াৰত ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত চাব এনেকুৱা সাকসেছৰ পপআপ এটা আহিব তাৰ তলত ওকে কৰি দিব ওকে কৰাৰ পিছত আহিব তলত চাব এইখিনি আপুনি ইয়াৰ পৰা বস্তুটো এপ্লাই কৰিব লাগিব পোষ্টটো এনেকৈ এপ্লাই কৰিব লাগিব কম্বাইন্ড হায়াৰ সেকেন্ডাৰী লেভেল 10+2 এক্সামিনেশ্যন ইয়াত এপ্লাই কৰিব এপ্লাইত ক্লিক কৰিব কৰাৰ পিছত তলত চাব ফিল ফৰ্মত ক্লিক কৰিব